কোন গরিমেতে আমি কিন্তু আমি গাড়ি সারি ব্লক করি আমি কি আইছো খাবা নাপালি মানুহে সরকারে ভাবি চাব লাগব কারণ আমি কৃষক মানুহ মোর 5,000 টাকার মানে কঠিয়া ক্ষতিপূরণ দিতা মোর শেষ হয়ে গেছে। ক্ষতিপূরণ দিলেও মই কি কঠিয়া কৰিবলৈ পাৰিম? মই কেনেকে মাটি পুতিম, ধান কত পাম, মই পৰিয়ালটো কেনেকে চলিম? এইটো চিন্তাৰ বিষয়। মই আজি চিন্তা কৰি পাৰ পোৱা নাই। চৰকাৰে দিব লাগিব এতিয়া কঠিয়া যোগান। আমাৰ সময়ত আমি আহাৰ মাহত মাটি পুতো, আহাৰৰ শাওনৰ নুপুতো, আমি আহাৰৰ আমি শেষত পুতো। গতিকে আহাৰৰ 20 তাৰিখৰ পিছত তেওঁলোকে কঠিয়া কঠিয়া যোগান দিয়ক, হয়নে নহয়? আমি 48 ঘণ্টা আমি কিন্তু সেই কৰিম, অনুসৰণ কৰিম। এবাৰ কে পাইম মই।